আমাৰো দৃষ্টিগোচৰ হৈছে যে যোৱাকালি আছু আৰু অসম চৰকাৰৰ মাজত হোৱা বৈঠকত তেখেতসকলে অসমত যি ইতিমধ্যে এন আৰ চি প্ৰকাশ পাইছে, এন আৰ চিখন এখন বিসংগতিমূলক এন আৰ চি বুলি কৈ এখন পুনৰীক্ষণৰ দাবী উত্থাপন কৰিছে বা সিদ্ধান্ত গ্ৰহণ কৰিছে যে তেওঁলোকে এই বিষয়ত মহামান্য সুপ্ৰিম কোৰ্টত তেওঁলোকে এই বিষয়ে এফিডেফিট দাখিল কৰিব। কিন্তু আমি এটা কথা স্পষ্টকৈ ক'ব বিচাৰিছোঁ যে মহামান্য উচ্চতম ন্যায়ালয়ৰ প্ৰত্যক্ষ তত্বাৱধানত অসমত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ কাম হৈছিল যোৱা 2019 চনত 31 আগষ্ট তাৰিখে অসমত চূড়ান্ত এন আৰ চি প্ৰকাশ পাইছে, য'ত নেকি প্ৰায় 19 লাখ মানুহৰ নাম বাদ পৰিছিল। এই সময়ছোৱাত বা সেইখিনি সময়ত 2019 চনৰ জুলাই মাহতে সেই সময়ৰ কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰে অসমত এই এন আৰ চিৰ পুনৰীক্ষণ বিচাৰি এক আবেদন দাখিল কৰিছিল আৰু সেই আবেদন চূড়ান্ত মহামান্য উচ্চতম ন্যায়ালয়ে খাৰিজ কৰি এই ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী চূড়ান্ত তালিকা 2019 চনৰ 31 আগষ্ট তাৰিখে প্ৰকাশ কৰিবলৈ নিৰ্দেশনা দিছিল। তাৰ পৰৱৰ্তী সময়ত কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়, কেন্দ্ৰীয় বৈদেশিক মন্ত্ৰণালয়ৰ পৰা আৰম্ভ কৰি বিভিন্ন চৰকাৰী বিভাগে, বিভিন্ন মন্ত্ৰী, সাংসদে বিভিন্ন সময়ত বিবৃতি প্ৰদান কৰি স্পষ্টভাৱে কৈছে যে অসমত প্ৰকাশ পোৱা এন আৰ চিখন এখন শুদ্ধ, বিজ্ঞানসন্মত, আইনসন্মত, এখন ট্ৰেন্সপাৰেণ্ট এন আৰ চি। এইখন এন আৰ চিৰ দ্বাৰা এই অঞ্চলত যিখিনি কোনো ধৰণৰ বিসংগতিমূলক কাম হোৱা নাই এইখিনি কথা চৰকাৰৰ ফালৰ পৰা কোৱা হৈছে। কিন্তু আজিৰ তাৰিখত আমি দেখিবলৈ পাইছোঁ প্ৰায় 1600 কোটি টকা খৰচ কৰি অসম চৰকাৰৰ প্ৰায় 55,000 কৰ্মচাৰীয়ে দিনে নিশাই কাম কৰি যি চূড়ান্ত এন আৰ চি প্ৰকাশ কৰিলে, অসমৰ জাতীয় দলিল হিচাপে যি এন আৰ চি প্ৰকাশ কৰা হ'ল, এই এন আৰ চিখনত কিছুমান দল সংগঠনে চৰকাৰে কল্পনা কৰি মনত কিছুমান সংখ্যা যি লৈ ঘূৰি ফুৰিছিল যে অসমত কোটি কোটি বিদেশী আছে, লক্ষ লক্ষ বিদেশী আছে, এই তেওঁলোকৰ কল্পনাৰ লগত সংখ্যাৰ লগত নিমিলাৰ কাৰণে তেওঁলোকে এই এন আৰ চিখনত বাংলাদেশী নাম অন্তৰ্ভুক্ত হোৱা বুলি বা বিসংগতিপূৰ্ণ এন আৰ চি বুলি কৈ আজিৰ তাৰিখত এই এন আৰ চিখন পুনৰীক্ষণ কৰাৰ দাবী উত্থাপন কৰিছে। আমি আজি প্ৰশ্ন কৰিব বিচাৰিছোঁ সদৌ অসম ছাত্ৰ সন্থাক বা বিভিন্ন দল সংগঠনক, যেতিয়া অসমত এন আৰ চি উন্নীতকৰণৰ সময়ত দাবী আৰু আপত্তি প্ৰক্ৰিয়া চলি আছিল, সেই সময়ত আছু আৰু এফচুকে আদি কৰি বিভিন্ন দল সংগঠনৰ নেতৃত্বত এটা ৰাতিৰ ভিতৰতে যি 2,00,000 আপত্তি দাখিল কৰা হৈছিল, সেই আপত্তি দাখিল কৰা ব্যক্তিসকলৰ পৰৱৰ্তী পৰ্যায়ত বিদেশী বুলি প্ৰমাণ কৰিব পাৰিলেনে, কেইজন ব্যক্তিক বিদেশী বুলি প্ৰমাণ কৰিব পাৰিলে? সেইকাৰণে আমি এটা কথা স্পষ্টকৈ ক'ব বিচাৰিছোঁ, চৰকাৰ আৰু আছুৰ মাজত তেওঁলোকে যোৱাকালি যি আলোচনা হৈছে, এই আলোচনাত যি পুনৰীক্ষণৰ কথা কোৱা হৈছে বা যি এন আৰ চি পুনৰীক্ষণৰ কথা কোৱা হৈছে, এই কথাখিনি দ্বাৰা আচলতে অসমত যি এন আৰ চি যি উদ্দেশ্য লৈ অসমত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণ কৰা হৈছিলে, সেই উদ্দেশ্যটোকে নচ্ছাত কৰিব বিচাৰিছে অসম চৰকাৰে। আৰু যি উদ্দেশ্য লৈ অসমত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ কাম কৰা হ'ল, যি সমস্যা সমাধানৰ স্বাৰ্থত অসমত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ কাম কৰা হ'ল, সেই সমস্যাটো সমাধান কৰিব বিচৰা হোৱা নাই। বিদেশী সমস্যাটো অসমত আজীৱন জীয়াই ৰাখি অসমত তেওঁলোকে ৰাজনৈতিক জোল খাব বিচাৰিছে আৰু তাৰ কাৰণে আজিৰ তাৰিখত আছু তথা অসম চৰকাৰে এক নাটক কৰিছে আৰু সেই নাটকৰ দ্বাৰা আচলতে সাধাৰণ শ্ৰেণী ৰাইজক তাক প্ৰভাৱিত কৰি আমাৰ স্পষ্ট কথা, এন আৰ চিত যিখিনি মানুহৰ নাম ইতিমধ্যে অন্তৰ্ভুক্ত হৈছে সেই মানুহখিনিক আইন অনুসৰি চৰকাৰে বা কৰ্তৃপক্ষই অতি শীঘ্ৰে ৰাষ্ট্ৰীয় পৰিচয় পত্ৰ, নেশ্যনেল আইডেণ্টি কাৰ্ড প্ৰদান কৰিব লাগে আৰু যি 19 লাখ মানুহৰ নাম এন আৰ চিত বাদ পৰিছে সেই মানুহখিনিৰ কাৰণে চৰকাৰে আইন অনুসৰি যি ৰিজেকশ্যন শ্লিপ ইছ্যু কৰিব লাগে আৰু বিদেশী ন্যায়াধীকৰণত তেওঁলোকক আপিলৰ সুবিধা কৰি দিব লাগে, এই ব্যৱস্থাখিনি আৰম্ভ কৰিব লাগে। আমাৰ স্পষ্ট কথা, এন আৰ চিৰ পুনৰীক্ষণ আমি ABMCয়ে বা অসমৰ সংখ্যালঘু ৰাইজে বা অসমৰ সৰ্বস্তৰৰ সচেতন গণতন্ত্ৰত বিশ্বাসী ৰাইজে আমি মানি নলওঁ। পুনৰীক্ষণৰ সময়ত, পুনৰীক্ষণৰ নামত বিগত সময়ছোৱাত, শুনানি নামত বিগত সময়ছোৱাত অসমৰ বিশেষকৈ এটা নিৰ্দিষ্ট সম্প্ৰদায়, নিৰ্দিষ্ট জনগোষ্ঠীৰ মানুহৰ ওপৰত ধাৰাসাৰ অন্যায় কৰা হৈছিল। বিভিন্ন দুখ কষ্টৰ মাজত একমাত্ৰ অসমৰ বিদেশী সমস্যাটো সমাধান কৰাৰ স্বাৰ্থত তেওঁলোকে ইমান দিন এন আৰ চি প্ৰক্ৰিয়াত সহযোগ কৰিছিল, এন আৰ চি প্ৰকাশ পাইছে আৰু সেই এন আৰ চিক লৈ ৰাজনীতি কৰা চৰকাৰে বা বিভিন্ন দল সংগঠনে বন্ধ কৰক। তাৰোপৰি আমি আৰু এটা কথা ক'ব বিচাৰিছোঁ, এন আৰ চিৰ দাবী আৰু আপত্তি দাখিলৰ সেই সময়ত শুনানিত অংশগ্ৰহণ কৰা যিখিনি মানুহৰ বায়োমেট্ৰিক লোৱা হৈছিলে, সেই বায়োমেট্ৰিক লোৱাৰ ফলত আজিৰ তাৰিখত লক্ষ লক্ষ মানুহে কিন্তু আধাৰ কাৰ্ড ল'ব পৰা নাই, যাৰ পৰিণতিত আজিৰ তাৰিখত যিকোনো চৰকাৰী সা সুবিধা ল'বলৈ, ৰেচন কাৰ্ডৰ পৰা আৰম্ভ কৰি বিভিন্ন ক্ষেত্ৰত কিন্তু ৰাইজে বিভিন্ন অসুবিধাৰ সন্মুখীন হৈছে। সেইকাৰণে চৰকাৰক আমি আহ্বান জনাইছোঁ শীঘ্ৰে আধাৰ কাৰ্ডক লৈ পেলাই বায়োমেট্ৰিকক লৈ এন আৰ চি যি এক সমস্যাৰ সৃষ্টি হৈছে সেই সমস্যাৰ সমাধান কৰিব লাগে। এন আৰ চি চূড়ান্ত